মানিজনী বড়া লড়কি হয়ে গেছে দেখিছ নে ডাঙর চালি হয়ে গেছে তাই ক্যা হুয়া তোমারা মাথা নেই হ্যায় জেসা লাগ রহা হ্যায় মাথা নেই ভূত বন গয়া হ্যায় ভূত বন গয়া হ্যাঁ গুড মৰ্ণিং এভৰিওৱান কি খবৰ আপোনালোকৰ আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু আজি হৈছে ৰক্ষা বন্ধন ৰাখি হয় আৰু আপোনালোক সকলোকে সকলো মোৰ দাদা ভাইটিসকলক শ্ৰদ্ধা আৰু মৰম জনাইছোঁ আৰু এজ এ জেনেৰেল সকলোকে ৰাখিৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ আৰু ময়ো সেই দুটামান ৰাখি ল'লোঁ এতিয়া কাৰণ প্ৰত্যেক বছৰে যদি আপোনালোক মোৰ অ' জি ছাবস্ক্ৰাইবাৰ হয় তেতিয়াহ'লে আপোনালোকে গম পাব যে প্ৰত্যেক বছৰে হাঁহিয়ে তাইৰ অভিদাদা ৰাখি বান্ধে গতিকে এই বছৰো একো ব্যতিক্ৰম নহয় এই বছৰ এটা অকণমান চেঞ্জ হ'ব যে হাঁহিৰ লগতে বাণীও এইবাৰ অভিক ৰাখি বান্ধিব গতিকে সেইটো কাৰ্যসূচী আবেলিলৈ আছে বৰ্তমানতো মই অফিচলৈ যাবলৈ ওলাইছোঁ ৰাস্তাতে দোকান এখন দেখিলোঁ ৰাখিৰ দোকান ৰাখিৰ দোকান মানে ৰাখি বিক্ৰী কৰা দোকান এখন গতিকে তাতে ৰৈ পেলাই মই ৰাখি ধুনীয়া ধুনীয়া আছে বহুত ধুনীয়া ধুনীয়া কালেকশ্যন আছে গতিকে দুটামান ল'লোঁ লৈ পেলাই বোলো এতিয়া যাওঁ অফিচলৈ আৰু আপোনালোককো হাই হেল্ল' আৰু ৰাখিৰ শুভেচ্ছা জনাই দিওঁ বুলি ভাবি পেলাই ব্লগ এটা আৰম্ভ কৰিলোঁ চ' সেয়াই চেষ্টা কৰি যাম আজি দিনটো অকণমান ব্লগ কৰি যাবলৈ অকণমান আপোনালোকক দেখুৱাই যাবলৈ কি কৰিছোঁ কি নাই বাকী ব'লক এতিয়া বৰ্তমানটো অফিচলৈ যাওঁ চ' এতিয়া লাঞ্চ টাইম হৈছে টাইম যদি কওঁ 2:30 মই খাই আছোঁ চিকেন নুডল ফ্ৰেণ্ডছ আজি মই লাঞ্চত ঘৰলৈ নাই যোৱা আজি ইয়াতে জমেট' কৰি ল'লোঁ চিকেন নুডলছ লৈ লৈছোঁ আৰু সেয়াই খাবলৈ লৈছোঁ এতিয়া জাষ্ট খুলিছোঁহে তো আচলতে কি হৈছে আজি যিহেতু আবেলিলৈ যাবলৈ আছে সেই গতিকে মই ভাবিছোঁ যে আজি লাঞ্চত নাযাওঁ অকণমান দেৰি অফিচত থাকি একেবাৰে গুচি যাম অলপ সোনকালে ওলাই দিম এতিয়া 2:30 হৈছে প্ৰায় মই 4:30-4:35 মানে 4:30 ওলাই দিম ঘৰলৈ সেই গতিকে 2:30 or 2:00 গৈ পেলাই মই আহোঁতে আহোঁতে 3:00 যায় 2 বজাত যদি ওলাই দিওঁ 3 বজাত মই আকৌ অফিচ পাই যাওঁ আৰু তাৰপিছৰ পৰা আকৌ ঘৰলৈ ইমান সোনকালে যোৱা নহয় সেই গতিকে মই ভাবিলোঁ যে আজি নাযাওঁ ইয়াতে লাঞ্চ কৰি পেলাই একেবাৰে সোনকালে ওলাই দিম তো সেইটো কাৰণে আৰু যিহেতু ঘৰত আজি জয় আছে এতিয়া ইয়াৰ আজি আবেলিলৈহে কাম আছে সি আবেলিলৈ কামত যাব গতিকে দিনত আজি সি থাকি দিছে তেতিয়া মোৰ মানে সুবিধা হৈ গৈছে আৰু তো মানে অকণমান নিশ্চিন্ত হৈ আছোঁ যে বাণী আছে আৰু বহুতে মোক কৈ আছে যে আপোনালোকে আপুনি বাণীক থৈ আহে ঘৰত CCTV লগাই ল'ব কি কৰি আছে কি নাই মই সব সকলোবিলাক এই মোবাইলত চাই থাকোঁ কি কৰিছে কি নাই মোৰ লগোৱা আছে গতিকে চিন্তা নকৰিব আপোনালোকেও ময়ো এনি টাইম তাইক মনিটৰ কৰিয়ে থাকোঁ তো সেয়াই এতিয়া লাঞ্চ খাই লওঁ আৰু তাৰপিছতে ঘৰলৈ যাওঁ ঘৰত গৈ ওলাই মেলি আকৌ যাবলৈ আছে চ' গাইজ ঘৰ আহি পালোহি বাণীক লৈছোঁ বাণীজনী বৰা লড়কি হৈ গৈছে দেখিছেনে ডাঙৰ ছোৱালী হৈ গৈছে তাই আৰু আমাৰ হাঁহিয়ে ইয়াতে ৰ'ব দেখুৱাওঁ হাঁহিয়ে ইয়াতে চাওমিন খাই আছে যোনটো মই টিফিনত গোটেই খাব নোৱাৰিলোঁ মানে লাঞ্চ টাইমত মই গোটেই চাওমিন খাব নোৱাৰিলোঁ তো তাইলৈ লৈ আহিলোঁ আধা হয় নাই আৰু এইফালে এইফালে লিণ্ডা পুৰা বগা হৈ গৈছে ক্যা হুৱা তোমাৰ মাথা নেই হ্যায় জেসা লাগ ৰহা হ্যায় ভূত বন গয়া ভূত বন গয়া হ্যাঁ ওয়ে ইয়ে ইসকে কারণ লাইট গির রহা না হুৱা হ্যাঁ ইসকে কারণ মাথা নেই হ্যায় জেসা লাগ ৰহা দেখো না ইয়ে দেখতা তো এ ইয়ে দেখতা এ কলতা ইয়ে কলতা ঘূৰি থাকে সেইটো চাই তাই খুব ভাল পায় ফেন চাই খুব ভাল পায়
হাঁহি দেখি যায় হাঁহি দেখিছে তাই হাঁহি অ কি মা আজি আজি কোনে ৰাখি বান্ধিব বাণীয়ে বাণী ফেন চাই আছা ফেনখন চাই আছে তাই কিউটি পাইজনী কিউটি পাইজনী সো কিউট মোৰে নজৰ লাগিব থু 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 কোৱা বাণী কথা পাতা ঠিক আছে ফ্ৰেণ্ডছ আকৌ পিছত লগ পাম যেতিয়া আমি ৰেডি হ'ম ন বাণী যেতিয়া ৰেডি কৰিম বাণীক ন বাণীক ধুনু ধুনু আজি ফ্ৰক পিন্ধাম তোমাৰ মনত আছে নে দুগুলুক ফ্ৰক পিন্ধাম কেনেকুৱা জোৰছে বৰষুণ দিছে ফ্ৰেণ্ডছ গুড ইভিনিং ফ্ৰেণ্ডছ আৰু হাঁহি আৰু মই ইমান ধুনীয়া বতৰ আছিলে গতিকে আমাৰ কিবা এটা মিঠা খাব মন গ'ল চাহৰ লগত মই বোলো যাওঁ অকণমান হোটেলত গৈ পেলাই দুটামান কিবা মিঠাই লৈ আহোঁগৈ বুলি ওলাই পেলাই আহিছোঁ মাছ ৰাস্তাত একদম দেখিছোঁ গোটেই আকাশখন একদম ক'লা নহয় মই হাঁহিক কৈছোঁ ইমান ক'লা হৈ গৈছে ইমান ক'লা হৈছে এতিয়া বৰষুণ দিব নেকি তাৰপিছতেতো একদম ধুমুহা নিচিনা আহিছে আৰু তাৰপিছত অৱস্থা এয়া একদম অৱস্থা টাইট গাড়ীৰ পৰা আমি এতিয়া নামিবই পৰা নাই মোৰ আগতেও এনেকুৱা হৈছিলে আগৰ এটা ব্লগত আপোনালোকক দেখাইছিলোঁ নহয় যে মই মোৰ ফ্ৰেণ্ডছবিলাক আহিছিলে মিঠাই আনিবলৈ আহিছিলোঁ সেই ছেম মিঠাই হোটেল মিঠাই দোকানখনত আহিলে মই ৰাস্তাতে বৰষুণ পাওঁ কি বা হয় মই বুজি নাপাওঁ দেই বৰষুণ পাওঁ এতিয়া মিঠাইৰ দোকানৰ সন্মুখতে সেইদিনাখন অকলে ৰৈ আছিলোঁ আজি হাঁহিৰ লগত বহি আছোঁ আৰু গাড়ীতে এতিয়া বৰষুণ এৰিলেহে নামি পেলাই যাব পাৰিম ইমানেই বেয়াকৈ জোৰছে বৰষুণ আহিলে অৱশ্যে ছাতি এটা আছে নথকা নহয় নামি যাব পাৰোঁ কিন্তু একদম সাহস হোৱা নাই ছাতিও মানে আমাক হেৰি কৰিব নোৱাৰিব ৰক্ষা কৰিব নোৱাৰিব হয়নে মিঠাই খোৱাৰ মছলা পাই গৈছোঁ গাড়ীৰ ভিতৰতে বহি পেলাই একদম আন্ধাৰ হৈ গৈছে আমি একো দেখি মই গাড়ী চলাব পৰা নাছিলোঁ ইমানেই জোৰছে দিছে চাওক কি কি ভৰাইছা তুমি মই ভৰাইছোঁ এক্সট্ৰা ৰবাৰ বেণ্ড ক্লিপ লিপ গ্লছ চিপছ আৰু জুচ ইমান ভাল কেলৈ ভৰাইছা কোৱাচোন মোৰ ভোক লাগে মোৰ ভোক কাৰ হ'ল মোক কিমান বাৰু তুমি মানুহৰ ঘৰতে গৈছা তুমি ইমানগাল বস্তু কেলৈ ভৰাই ল'ব লাগে ময়ো ৰেডি হৈ গ'লোঁ ফ্ৰেণ্ডছ আৰু বাণীক এতিয়া অকণমান ফিডিং দি লৈছোঁ তাইক খুৱাই বুৱাই পেলাই লৈ যাওঁ তাই ফাৰ্ষ্ট ৰাখি অ'কে চ' মই ফ্ৰেণ্ডছ এযোৰ কমফৰ্টেবল এযোৰ ছালৱাৰ পিন্ধি লৈছোঁ এইযোৰ মোৰ এজনী ফ্ৰেণ্ডে দিছিলে মোৰ বাৰ্থডেত প্ৰেগনেণ্ট হৈ থাকোঁতে তেতিয়া পিন্ধা হোৱা নাছিলে এতিয়া কামত আহিছে আৰু কমফৰ্টেবল হয় গৰমত বিৰাতে ভাল এতিয়া বাণী হৈ গ'ল ফিডিং চিডিং লোৱা এতিয়া তাইক উলিয়াই আছে তাই সেই কাপোৰ পিন্ধোতে অকণমান পেণ্ট পেনাইছে এতিয়া বাছ আমি ৰেডি হৈ গ'লোঁ আৰু এতিয়া যাওঁ তাতে গৈ পেলাই আপোনালোকক লগ পাম ভালকে দিয়া ৰাইট হেণ্ডেৰে দিয়া কাৰণে বেগ আনিছে হাই গাইজ হাই গাইজ কৈ দিয়া চ' মষ্ট প্ৰবেবলি এইটো চাগে প্ৰায় দুদিনমানৰ পিছত আপোনালোকক আকৌ মানে ব্লগ কৰিছোঁ আপডেট দিবলৈ লৈছোঁ এতিয়া সময় হৈছে 2:30 নমা গৰমত বাণীজনী একদম ক'লা ক'লা লাগিছে ইমান বেছি গৰম হৈছে এইকেইদিন আকৌ মাজতে যে একদম 5-6 দিনমান বৰষুণ দিছিলে ইমান ধুনীয়া বতৰ হৈছিলে নহয় ৰাতিটো একদম ফেনখন কম পূৰা 1 নম্বৰমানত চলাওঁ এচিৰ দৰকাৰে নপৰিছিলে নমা কিমান ধুনীয়া বতৰ হৈ গৈছিলে এতিয়া আকৌ গেলা গৰম পূৰা গৰম কি কি চাইছা মোক মোক কি চাইছা এনেকৈ
আহি দেখাইছা ও মা কি জান কি তো হে ভাত খাবলৈ আহিছিলোঁ দুপৰীয়া ঘৰলৈ ভাতকেইটা খালোঁ খাই বৈ এতিয়া এক লৈ আছোঁ কি মা এতিয়া কি হ'ল কি হ'ল তোমাৰ লগত কথা পাতি থাকিব লাগে তোমাৰ লগত পাতিব লাগে হা কি চাইছা ফেন ফেন চোৱা আকৌ ফেন নোচোৱা হাঁ বাণীয়ে ফেনখন চাই বিৰাট ভাল পায় আৰু এতিয়া হাঁহিও আহিব মই হাঁহিক আনিবলৈ নাযাওঁ মই যামগৈ এতিয়া এই ভাতকেইটা খাই আছে তাইক মই এতিয়া এইগুলো লৈ দিওঁ তই ভাতকেইটা খাই দে খোৱাৰ পিছত বাণীয়ে আনিবলৈ যায় বাঘ নমা বাঘ আনিবলৈ যোৱা না তুমি হয়নে নহয় কি চিন্তাত আছা তুমি কি গভীৰ চিন্তাত আছা হাঁ কি দেখিছে ন আপোনালোকৰ লগত কথা পাতিলে হু হা কৰে তাইৰ লগত কথা পাতি থাকিব লাগে তাই ডাঙৰ হৈছে যে এতিয়া তাই কথা পাতি ভাল পায় আজিকালি বাণীক টিকনিও বান্ধি দিওঁ মানে মই সেইদিনাখন এটা পষ্ট দিছিলোঁ ইনষ্টাগ্ৰামত মোক কোনোবা কোনোবাই কৈছে যে বেছি জোৰছে নাবান্ধিব বেছি জোৰছে ক'ত বান্ধিম বাৰু এনেই অকণমানিকে বান্ধি পেলাই চাইছিলোঁ তেনেকৈ বান্ধা নকৰোঁ নাবান্ধোৱেই আৰু লগতে হেয়াৰবেণ্ড চেয়াৰবেণ্ডো মই ইমান তাইক নলগাওঁৱেই এতিয়া কাৰণ কোমল হৈ আছে তালুখন জানো মই জাষ্ট এনেই আচলতে হাঁহিয়ে বান্ধি দিছিলে মই তাইক চাই আছিলোঁ বাৰু মই আছিলোঁ লগতে যে অকণমান ঢিলাকৈ বান্ধি দিছিলোঁ ত' সেয়াই ভাবিলোঁ যে ব্লগটো ক্লোজ কৰা হোৱা নাই সেইদিনাখন ৰাখি বান্ধি অহাৰ আহোঁতে ঘৰত বহুত দেৰি হ'ল প্ৰায় ঘৰত 12:30 বজাতহে পালোহি খাই বৈ আহিলোঁতো গতিকে সেই দেৰি হ'ল আৰু তাৰপিছতে পিছদিনাখন মানে উঠোঁতেও দেৰি চব কামবিলাক দেৰি আৰু মোৰ ব্লগো কৰা নহ'ল প্লাছ আজি তাৰ পিছদিনাখন হয় ত' সেনেকুৱা ত' সেয়াই ফ্ৰেণ্ডছ আজি মই বোলো ক্লজিং লোৱা নাই ব্লগটো ক্লজ কৰি দিওঁ আৰু আপোনালোকক আপডেটটো দি দিওঁ ত' সেয়া হৈ আছে বাকী আমি চবেই ঠিকেই আছোঁ ভালে কুশলে আছোঁ আপোনালোকো ভালে কুশলে থাকক পুনৰ লগ পাম অন্য এটা ব্লগত তেতিয়ালৈ হাঁহি থাকিব ফূৰ্তি থাকিব বাই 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 কৈ দিয়া মা বাই বাই কৈ দিয়া অ' বাই কৈছে দেই বাই কৈছে বাই কৈছে বাই বাই